Hello guys, welcome back to my channel. The Bortoman Moya Subizabara, Sigodi at Koris Bortoman, Minamini Siddhan Medical College, Apnalaga to the Koribo Visare, Tenehole, the hotels, Mane details for Zonam, Apnalaki, Lagiboki, Kinalaga, Judy Apnalaga Sigodi at Koribo Visare, maximum Apna high to passport, do in city in Siobolaga, maximum passport or Abolaga, Tarbis Amar Apna Colibuxon, maximum 9 to 10, Naiba plus 8, and a common vacancy as a rule. আৰু আপোনাৰ ডকুমেন্ট কি কি লাগিব তোমাৰ ডকুমেন্ট লাগিব আধাৰ কাৰ্ড নম্বৰ 1 নম্বৰ 2 পেন কাৰ্ড তাৰছত আপোনাৰ লাগিব পাঁচ কপি ফটো তাৰ পিছত আপোনাৰ কোৱালিফিকেচন সার্টিফিকেট তাৰ পিছত মানে এখনি এইকিটা হলে হয় আৰু বেংক একাউণ্ট এটো লাগিব যদি আপোনালোকে কৰিব বিচাৰে মই ইয়াতে নম্বৰ স্ক্ৰিনত নম্বৰটো আহি আছে তাতে কল কৰিলে হয় আপোনালোকে মানে নতুন ভেকেন্সি ওলাইছে সেই কাৰণে এতিয়া যোনটো ভেকেন্সি হল আছে হেতু মানে ম্যাক্সিমাম 15,000 দিব 12 আৱৰ্স ডিউটি এটো হৈছে মিয়াপুৰ হায়দৰাবাদ লোকেশনত তাৰছত মানে নতুন ভেকেন্সি হল আছে যদি আপোনালোকে কৰিব বিচাৰে তেনে হলে নাম্বাৰ স্ক্ৰিনখন কল কৰিলে হল তাৰ পিছত আৰু এটা কথা যদি আপোনালোকৰ সিকিউৰিটি গাৰ্ড মানে জয়নিং কৰিব খোজে মানে তাতে কোনো ধৰণৰ মানে পইচা লোৱা নহয় যদি পয়সা লব খোজে তেনেহলে গম পাবা যে এইটো ফ্রড হয় কিন্তু আমার ইয়াত কোনো পয়সা নালাগে মানে খালি নিজৰ মানুহটো আহিব লাগে আৰু আপোনাৰ ডকুমেন্টটা লৈ আহিব লাগে আৰু ড্ৰেছৰ খালি পয়সা কাটে তাৰপিছত বাকী একো নাকাটে ড্ৰেছৰ ম্যাক্সিমাম 2300 টকা 1500 টকা মানে বেলেগ বেলেগ ভেকেন্সি ভাগ ভাগ হৈ আছে না এখানে এখিনি কাটে আৰু ড্ৰেছত তো থ্যাংক ইউ যদি আপোনালোকে মোৰ ভিডিও মানে ভাল লাগে যদি লাগি থাকে মোৰ ভিডিও তেনেহলে সাবস্ক্রাইব কৰিব চেনেলখন Thank you.